মই আৰু দিলজানৰ পৰা আহিছোঁ। দিলজান ইণ্ডিয়ান ফানি আপোনালোকে জানেই। তো আৰু ইমান ৰ'দ দিছে মুঠতে আৰু বহুত কষ্ট হয় আৰু। হাই গাইজ, তো আমি ইয়াতে মমি ষ্টুডিঅ' 45 আমাৰ ডিৰেক্টৰ বগা আহমেদ দা বগা দা আৰু আমাৰ দিলজানৰ পৰা মই আহিছোঁ আৰু ইফালে তেওঁলোকৰ নতুন চেনেল এটা কিবা ছবিৰ নেকি। তো তিনিটা চেনেল একলগ হৈ পেলাই এটা শ্বুট ললোঁ নতুন গান ইমৰান হুছেইন এই সোণাৰ বৰণ পাখি যে গান গাইছে সিও তেওঁৰ গান। তো সেইটো গান আমি শ্বুট ললোঁ। তো আমি ইয়াতে শ্বুট ললোঁ আমাৰ কি এইখিনিৰ নাম কি আছিল এইটো হেৰি কি বুলি কৈছে এই ভকত পুখুৰী অঁ এই আপোনাৰ ভকত পুখুৰী নহয় এই কিবা পাহৰিলোঁ নামটো আৰু আৰু যিয়ে নহওক খংৰাৰ ওচৰত এইফালে নদী আছে। তো ইয়াতে আহিছোঁ। তো ইয়াতে শ্বুট ফিল্ম ল'লোঁ ভাল হৈছে শ্বুট ভাল হৈছে। ইহঁতৰ আহিছে ক'ৰ পৰা আপোনালোকে লাইক কমেন্ট শ্বেয়াৰ এইবিলাক কৰি আমাৰ মানে আৰু কৰাৰ কাৰণে উৎসাহ যোগাই দিয়ক আৰু মানে আমাৰ মানে যাতে আৰু মনটো উৎফুল্লিত হয় যাৰ কাৰণে আমি আৰু আগবাঢ়ি যাব পাৰো। বহুত কষ্ট কৰিছো আপোনালোকৰ ওচৰত আৰু আপোনালোকৰ কাৰণে আৰু আপোনালোকে যদি নাচে তেতিয়াহ'লে চাব কোনে আৰু আমাৰ গুৰুৰ গুৰু যে কৰি আছো আমাৰ গুৰুটো এইটো হয় আমাৰ চব শিকাই আছে আমাক আৰু মানে মই স্পেচিয়েলি দাদাৰ পৰাই চব শিকিছো আৰু মানে ভাল লাগে বহুত এছ এম এছ ভিডিঅ' হওক এনে শ্বৰ্ট ফিল্ম হওক এছ এম এছ শ্বৰ্ট ফিল্ম হওক যিমান বহুত বনাইছে আৰু এক্সপিৰিয়েঞ্চ বহুত আছে। তো বহুত বছৰ ধৰি কৰি আছে তো দাদাৰ পৰাই অলপ অলপ শিকি আছো। তো আপোনালোকৰ দোৱা খুজিত আৰু আগবাঢ়ি যাব পাৰোঁ সেইখিনিয়ে। তো ঠিক আছে, বাই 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 বাই। চাইল্ড ফিল্ম শ্বুটিং সেইটোত আপলোড হ'ব সেইটো চেনেলত। তো চাইল্ড ফিল্ম শ্বুটিং চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক। তো ভৱিষ্যতে আৰু আমাৰ দিলজানৰ শ্বুটিং হওক মমি ষ্টুডিঅ'ৰ শ্বুটিং হওক যিমান মই থকা মানে আমি থকা যিমান য'তে নাযাওঁ কিয় শ্বুটিং আপোনালোকক দেখাই থাকিম। শ্বুটিং কেনেকৈ লয় কেনেকৈ কি প্ৰচেছ সেইবিলাক আপোনালোকক মানে ইনফৰ্ম কৰি থাকিম। তো ঠিক আছে, বাই বাই।